लेटेस्ट टेक्नोलॉजी रिलेटेड वीडियो सबलै एतिया जोंटेक चनेल टु सब्सक्राइब करि थ। नमस्कार बन्धु बन्धु बेकल स्वागतम जानासु मय जने मोर आनेटिक वीडियो आज आपनलक कम जियोकल छात्र छात्रि पेर मेट्रिक परीक्षा दिसे आरो हाई सेकेंडरी परीक्षा दिसे तेलक कारणे खूब गुरुत्वपूर्ण खबर आरो तेलक रिजल्ट केतिया प्रकाश पाबो आरो तेलक जिहोम পরীক্ষা তেওঁলোকে বহি লিখিছিলে হেই হোম চেক কৰা ইতিমধ্যে হেক হৈছে এতিয়া তেওঁলোক ৰিজাল্ট কেতিয়া দিব হেই সম্পৰ্কে আজি এই ভিডিঅটোত আলোচনা কৰিম আৰু আপোনালোকক জনাম যে জি একাদশ আৰু দ্বাদশ শ্ৰেণী আছে বা দশম শ্ৰেণী আছে তাৰ পৰা কি কি সাবজেক্ট বাদ দিয়া হৈছে একাদশ আৰু দ্বাদশ শ্ৰেণীৰ পৰা আদালত জি মোগল আদালত আৰু ইছলামিক সাম্ৰাজ্যৰ উল্থান সম্পৰ্কীয় কোনো চেপ্টাৰ নাথাকিব পাঠ্যক্ৰমত আৰু ফি এছ আহমেদৰ দুটাকৈ উৰ্দু কবিতাকো বাদ দিয়া হৈছে পাঠ্যক্ৰমত গণতন্ত্ৰ আৰু বৈচিত্ৰ পাঠ্যক্ৰমক বাদ দিয়া হৈছে নতুন যি আমাৰ শিক্ষানীতি আছে এইসমূহ বাদ দিয়া হৈছে কোল্ড ৱাৰৰ সময়ৰ নন এৰেঞ্জমেণ্ট সেইসমূহ বাদ দিয়া হৈছে চেপ্টাৰসমূহ মোগলসকলৰ ধৰ্মীয় সামাজিক আৰু সাংস্কৃতিক বুৰঞ্জীত পাঠ্যক্ৰম পঢ়িব লগা নহ'ব ছাত্ৰ ছাত্ৰীয়ে তাৰমানে মোগল সম্পৰ্কীয় যিকোনো ছাত্ৰ ছাত্ৰীয়ে একো পঢ়িব নাপাব আৰু কেন্দ্ৰীয় ইছলামিক পাঠ্যক্ৰমী চিবিএছইয়ে পাঠ্যক্ৰমৰ ব্যাপকভাৱে সাল সলনি কৰিছে এই সময়ত ইছলাম ধৰ্মীয় যিসমূহ মোগল সাম্ৰাজ্যত তেওঁলোকৰ বুৰঞ্জী আছিল সেইসমূহ এতিয়া নাইকিয়া হ'ব। চ' ফ্ৰেণ্ডছ আপোনালোকৰ যিসকল ছাত্ৰ ছাত্ৰীৰ ৰিজাল্ট আছিলে আপোনালোকৰ ৰিজাল্টো মেৰ মিডিলত নহ'লে মেৰ শেষত আপোনালোকে পোৱাৰ এটা সিদ্ধান্ত লোৱা হৈছে অসম চৰকাৰৰ পৰা। চ' ফ্ৰেণ্ডছ আজিলৈ গুড বাই জয়।